welcome back to my channel. Ki khobor apunalko hakor sokolbe bhale ase aru muru apunalko hakor ekdom mocha aru merry christmas to all of you aru hei bole ajalo bulaiso charcha jabo pwa nai bahut din aru aji jam boli bhabisu kintu ko ja apunalok dekham aru aji video to start korisu ekdom hashtag asamor pora so bolok itia jao kot nu jao side hakor itai bortoman scooty te asu goi asu so dekham apunalok ko jao ki koru aru video to pura dhamaka hobo side hakok di Aru city center jitu he bhir bahiro pai dekhisene apunaluke mor mini vlog tu koisule bahut beshi bhir hoy city center ot jeneke center close to ekdom city center ot bahut are center close are gift de to yaar aru ami ahi palu jot ahibo bisarisilu rastaro dekhi gom paise kot ahisu don boskor ahisu so tati jao kenekua hoy ami ahi puana agote ebar first time ahisu bahut khunisu poru pora sob bolok ajia jao kenekua na hoyse আৰু আহিয়ে দেখিলো যেটো কটনৰ ফলৰ পৰা অকণমান আহি যিটো পুলিচ ষ্টেচন হয় সেইটো যিটো থাকে ন তাৰে সেই ৰাস্তাটো পূৰা ব্লক কৰি দিছে কাৰণ পূৰা মেলাৰ নিচিনা যেনেকুৱা এখন মেলা হৈছে পূৰা ৰাস্তাত মানুহে মানুহৰ লগত দেখাই আছোঁ আমি যে পূৰা আন্ধাৰ ৰাস্তাত আছোঁ সেইকাৰণে ফ্লাছ জ্বলাই কৰিব লগা হৈছে তো বলকচোন যাওঁ আৰু এনেকৈ আমাৰ দুৰ্গা পূজাত যেনেকৈ মানুহ হয় একদম মানুহৰ ভিৰ ইয়াতে আৰু দেখিছোঁ মেলা কৰিছে মানুহে আৰু ভিতৰত গৈ আছোঁ এতিয়া এনে খোৱা বস্তুৱে খোৱা বস্তু আৰু আপুনি আহি পালোঁ আৰু এতিয়া ভিতৰত সোমাই যাওঁচোন কেনেকুৱানো সজাইছে দেখা মই মানুহ চাওঁচোন লাইন ধরব লাগবে মানুহৰ ভিৰ দেখিছে নহয় একদম চাৰিওফালে মানুহে মানুহ কেইবাৰ এতিয়া ওপৰত গৈ আছো কেতিয়া গৈ পোৱা নাযাব চাৰিওফালে আপোনালোকে বন্ধ পানীখিনিয়ে চাই যাওঁ ৰব দেখা যাব দাদাহঁতে প্ৰভাইড কৰি আছে ক্ৰিছমাছৰ বাবে থেংক ইউ লৈ যা আৰু গিফ্টৰ বস্তু খায়ে লওঁ আৰু দেখিছিলে পূৰা খাই আছে মুকল মুকলকৈ বহুত টেষ্টি হয় ন কোনোবা খাওঁ আৰু ৰেৱতী চাট হাউচ এইখন বহুতেই চিনি পাইছেগৈ বহুত বেছি ফেমাছ চাওমিনৰ বাবে আগৰ পৰাই আমি জন্ম নোহোৱাৰ আগতেই এইখন দোকান খোলা আৰু আজি খাই চাওঁচোন কেনেকুৱা মই আগতে ইয়াতে খাই পোৱা নাই মোৰ হাজবেণ্ডে খাই পাইছিল তেওঁ কৈছে বহুত টেষ্টি হয় কিন্তু এতিয়া খাই চাওঁচোন টেষ্টি হয়নে নাই প্ৰাইচটো কিমান জানেনে 160 ৰুপিজ ভাবি চাওকচোন এক প্লেট চাওমিন যদি 160 ৰুপিজ যদি খাবলৈ হয় তাতকৈ মানে ভাতেই পাই যায় ন ভাতৰ থালি এটাই পাই যায় চ' টেষ্ট আৰু টেষ্টৰ কথা ক'বলৈ গ'লে তাতে চিকেনটো একদমেই নাছিলে আৰু যিটো চাওমিন হয় অলপ গ্ৰেভি গ্ৰেভি টাইপ হয় বাট ঠিকেই আছে আৰু এতিয়া ল'লোঁ যাতে খাবতো লাগিবই পেলাবও নোৱাৰোঁ আমি দুজনে মিলি এক প্লেট লৈছোঁ আমি ক'ৰবাত গ'লে এনেকৈ অলপ বস্তু লৈ চাওঁ নহ'বা ৱেষ্ট হৈ যায় ন একো নাই খাই দিওঁ আৰু
আৰু গাইজ আমি তাৰ পৰা ওলাই আহিলোঁ আৰু কৰা নহ'ল ভিডিঅ' কাৰণ ইমান বেছি মানুহ চাৰিওফালে খালি জামেই জাম আৰু 162 ভাল ঠকন খালোৱেই কাৰণ আগত বহুত বেছি টেষ্টি বনাইছিলে কিন্তু এতিয়াও ইমান টেষ্টি নাই আৰু চিকেনৰ নামত চিকেনটোতো বেছি নাছিলে নহ'ল খালি 3-4 পিচমান অকল চিকেন পাইছোঁ আৰু অলপমান কিবা গ্ৰেভি গ্ৰেভি টাইপ আছিলে চাওমিনটো ভাল নালাগিলে তথাপিও খালোঁ আৰু খালোৱেই আৰু এতিয়াতো উপায় নাই 160 ৰুপিজ গ'ল যদিও গ'ল এতিয়া ঘৰলৈ গৈ আছোঁ ব্ৰিজৰ ওপৰেৰে আমাৰ জোৰণত থকা চ' আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ আকৌ অলপমান আৰু এটা বহুত বেছি ধুনীয়া ভিডিঅ'ৰ সৈতে আৰু মোৰ এইকেইদিন বেছি ভিডিঅ' দিয়া হোৱা নাই সেইবাবে আপোনালোকে মাইণ্ড নকৰিব কাৰণ মই অলপমান ব্যস্ত আছিলোঁ পঢ়াৰ ৰিলেটেড সেইবাবে চ' ব'লক ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আজিলৈকে আহিছোঁ বাই বাই লাভ ইউ অল বাই বাই দিয়া আৰু ৰ'ব ৰ'ব ক'ত যায় ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নেপাহৰিব ইমান কষ্টকৈ ভিডিঅ'টো বনাইছোঁ এটা লাইকটো কৰি দিব পাৰে ন ফ্ৰী ফ্ৰী ফ্ৰীকৈ আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ কৰি দিয়ক